সাহ কাপত পি আমি খোৱা সাহ কাপত থাকিব পারে প্রাণঘাতী উপাদান। ফেডারেশন অফ অল ইন্ডিয়া টি ট্রেডার্স এসোসিয়েশনে পোহরলৈ আনিছে এক উদ্বেগজনক তথ্য। ফেডারেশন অফ অল ইন্ডিয়া টি ট্রেডার্স এসোসিয়েশন চমুকৈ ফাইটাৰ মতে বহু ঠাইত চাহত নিষিদ্ধ ৰং ব্যৱহাৰ কৰাৰ তথ্য পোহৰলৈ আহিছে, যি শৰীৰৰ বাবে অতিকৈ ক্ষতিকাৰক। চাহৰ ৰং অধিক গাঢ় কৰিবলৈ অসাধু ব্যৱসায়ীয়ে চাহত ৰং মিহলি কৰি আহিছে। এই ক্ষেত্ৰত ফাইটাই ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াৰ দৰে চৰকাৰী সংস্থাক তীক্ষ্ণ দৃষ্টি ৰাখি ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে। और किसी किसी जगह में फूड एज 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 अ मार्केट टी इज ऑल्सो सोल्ड लूस लूस फॉर्म में टी बिकता है, उसमें भी मिलावट हो सकता है कलर। ভাৰতত চাহৰ বজাৰখন বিশাল যদিও বছৰি এজন লোকে প্ৰায় 750 গ্ৰাম চাহে সেৱন কৰে। ভাৰতত বছৰি প্ৰায় 1200 মিলিয়ন কেজি চাহ সেৱন কৰে। ভাৰতত ৰপ্তানিৰ বাদেও দেশীয় বজাৰখনত চাহৰ ব্যৱসায় অধিক ত্বৰান্বিত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি মত ব্যক্ত কৰিছে ফাইটাৰ বিষয়ববীয়াসকলে। अगर आप केमिकल इस्तेमाल करते हैं तो केमिकल का कितना प्रतिशत के अंदर होना चाहिए वो रेगुलेटर डाल देते हैं। तो हमारे पहले रिस्पॉन्सिबिलिटी है कि वो रेगुलेशंस के मानकर हम चले, और इसमें अगर कोई हम नोटिस करें कि रेगुलेशन के खिलाफ कुछ ऑफरिंग किए गए हैं जिसमें केमिकल ज़्यादा है, MRL's लिमिट एक्सीड किया गया, तो उसमें हम कोशिश करेंगी। मैं प्रोड्यूसर के साथ बातचीत करके मैं बताऊंगा ये दिख रहा है और आपका कंट्रोल करना है, बिकॉज पेस्टिसाइड यूज तो पैकेट में नहीं होता है, पेस्टिसाइड यूज होता है बगान में। দেশৰ আগশাৰীৰ চাহ বিক্ৰেতাসকল অসমত চাহৰ 200 বছৰীয়া জয়ন্তী উপলক্ষে যোৰহাটত উপস্থিত হৈছেহি ফাইটাৰ বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত কৰিবলৈ। ফাইটাই জনালে অসমৰ আটাইতকৈ উৎকৃষ্ট মানৰ চাহ উৎপাদন হয় অসমৰ যোৰহাট আৰু গোলাঘাট জিলাত। উল্লেখযোগ্য যে দেশত উৎপাদন হোৱা চাহৰ প্ৰায় 80% পেকেজিং কৰে ফাইটাৰ সদস্যসকলে। পূৰ্বৰ তুলনাত অসমৰ চাহৰ মান হ্ৰাস পালেও অসমৰ চাহৰ গড় মূল্য প্ৰতি কেজিত 180 টকাৰ পৰা 350 টকাৰ ভিতৰত হৈ আছে বুলি জানিবলৈ দিয়ে ফাইটাৰ বিষয়ববীয়া। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।